নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী ভয়ংকৰ বানত বিধ্বস্ত হিমালয়ান দেশ নেপাল এই পৰ্যন্ত নেপালত হোৱা বান ভূমিস্খলনৰ ফলত এশ সত্তৰ জনলৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা বানপানী আৰু ভূমিস্খলনে ধবংসস্তূপত পৰিণত কৰিছে নেপালক বান আৰু ভূমিস্খলনত নেপালৰ কেইবাখনো জিলা প্ৰভাৱান্বিত হৈছে ৰাজধানী চহৰ কাঠমাণ্ডুৰ সমীপৱৰ্তী কেইবাখনো ঠাইত বান ভূমিস্খলনৰ প্ৰভাৱ পৰিছে নেপালৰ গৃহ বিভাগে প্ৰকাশ কৰা তথ্য অনুসৰি দেশখনত চাৰি হাজাৰৰো অধিক লোক আক্ৰান্ত হৈছে বান ভূমিস্খলনত বহু ঠাইত ৰাস্তা ঘাট ঘৰ বাৰী উটুৱাই নিছে পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে একেদৰে ভূমিস্খলনৰ ফলত বহুকেইটা বাসগৃহ পোট খাইছে মাটিৰ তলত বান ভূমিস্খলনত এশ এঘাৰগৰাকী লোক আহত হৈছে বানাক্ৰান্ত লোকসকলক উদ্ধাৰৰ বাবে নিৰন্তৰ অভিযান চলাই আছে নেপালৰ সেনা বাহিনীকে ধৰি দুৰ্যোগ প্ৰশমন বিভাগৰ জোৱানসকলে ইতিমধ্যে নেপাল সেনা বাহিনীৰ হেলিকপ্তাৰৰ জৰিয়তে এশ বাষষ্ঠিগৰাকী লোকক উদ্ধাৰ কৰা হৈছে বান পীড়িত অঞ্চলৰ পৰা নেপালৰ কাবেৰী সিন্ধুলী ললিতপুৰ জিলাত বান পৰিস্থিতি যথেষ্ট ভয়াৱহ হৈ উঠিছে বানপীড়িত অঞ্চলত আৱদ্ধ হৈ থকা লোকসকলক যোগান ধৰা হৈছে খাদ্য আৰু লাগতিয়াল সামগ্ৰী ইতিমধ্যে বানপীড়িত লোকসকলৰ বাবে স্বাস্থ্য শিবিৰ স্থাপন কৰিছে উদ্ধাৰকাৰী দলে আহতসকলক ভৰ্তি কৰোৱা হৈছে হাস্পতালত नेपाल में भारी बारिश के बाद वाल्मीकि नगर बराज से पांच लाख बासठ हजार क्यूसेक पानी गंडक नदी में डिस्चार्ज किया गया ये 21 सालों में सबसे ज्यादा डिस्चार्ज का लेवल है और ऐसे में गोपालगंज के सदर प्रखंड के मेहदिया गांव पूरी तरह से डूब चुका है एक सिर्फ नाव है जिससे लोग आवाजाही कर रहे हैं ये मेहिदिया गाँव की तस्वीर है और आप तस्वीरों में देख सकते हैं कि जो झोंपड़ी नुमा मकान है या फिर कर्कट नुमा है या फिर एक मंजिला जिनका मकान है वो पानी में पूरी तरह से डूब चुका है यहाँ के लोग जो है प्रशासन से मदद की गुहार लगा रहे हैं और लगातार पॉलिथीन के अलावा किचन सेट बनाने की मांग कर रहे हैं लेकिन अब तक यहाँ पर कम्युनिटी किचन का जो है काम शुरू नहीं हो सका ऐसे में इलाके के जो ग्रामीण है वो परेशान है क्या दिक्कतें हो रही हैं आप लोगों को दिक्कत हो रही है डेढ़ सौ लगभग घर है सभी लोग घिर चुके हैं इस पानी में बच्चा लोगों को तो, तो जान माल का खतरा लग रहा है यहाँ कोई अभी तक देखने सुनने नहीं आया जो आया बाहर से बाहर ही देख के चला गया अभी तक ना खाना का व्यवस्था हुआ ना कोई प्लोथीन मिला आकाश से बारिश अगर होती है तो ये लोग अपने आप ही मर जाएंगे कितना गाँव यहाँ प्रभावित हो चुका है यहां करीब डेढ़ सौ घर है डेढ़ सौ घर हर परि डेढ़ सौ घर में कम से कम एक परिवार में पाँच छः आदमी है लोग सारा लोग के घर में पानी घुसा हुआ है प्रशासन अभी तक कोई व्यवस्था नहीं की है अभी हम प्रशासन से बात किए हैं तो वीडियो डी साहब बोले हैं कि 10 बजे तक किचन का व्यवस्था हो जाएगा हम इस पर पोलिथीन का भी व्यवस्था करें करना है बोले है कि ठीक है हम पोलीथीन और खाना का व्यवस्था दोनों करेंगे इसलिए कि यहाँ बाल बच्चा माल मवेशी का भी व्यवस्था कुछ नहीं है जो भी मवेशी है सब पानी में डूबा हुआ है तो सरकार से यही मांग करेंगे कि मवेशी का भी और यहाँ जो जो लोग भी पानी से घिरे हुए हैं उन लोगों को खाना का व्यवस्था और प्लस पोलोथीन का व्यवस्था किया जाए ये सिर्फ कहानी मेहरिया गांव की नहीं है बल्कि गंडक नदी के निचले इलाके में बसे तकरीबन 22 ऐसे गांव और टोले हैं जो पूरी तरह से पानी में डूब चुके हैं और यहाँ के लोग सरकार और प्रशासन से लगातार कम्युनिटी किचन चलाने और पशुओं के लिए चारा की मांग कर रहे हैं गोविंद कुमार न्यूज़ एटीन गोपालगंज গোৱালপাৰাৰ চাৰিওফালে দুৰ্গা পূজাৰ প্ৰস্তুতি চলি থকাৰ সমানে সমানে দেৱীৰ মীন্ময়মূৰ্তি তৈয়াৰ কৰাত ব্যস্ত হৈছে খনিকৰসকল এয়া গোৱালপাৰা চহৰৰ বাপুজী নগৰৰ মা লক্ষ্মী শিল্পয় এই মা লক্ষ্মী শিল্পলয়ত ছটা দেৱী দুৰ্গাৰ মীন্ময় মূৰ্তি তৈয়াৰ কৰি থকা হৈছে শাৰদীয় দুৰ্গা পূজালৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী এতিয়া ব্যস্ত হৈ পৰিছে মৃৎশিল্পসকল দুৰ্গামাৰ মীন্ময় মূৰ্তি তৈয়াৰ কৰাত আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ বাপুজী নগৰৰ যি মা লক্ষ্মী শিল্পলয়ত আৰু এই মা লক্ষ্মী শিল্পলয়ত এতিয়া দিনে নিশাই ব্যস্ত মৃৎশিল্পসকল কিয়নো পূজাৰ এদিন আগত তেওঁলোকে এই দুৰ্গামাৰ মীন্ময় মূৰ্তিসমূহ ৰং তুলিকাৰে সজাই পেলাই সম্পূৰ্ণ কৰিব লাগিব নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ বাপুজী নগৰৰ যি মা লক্ষ্মী শিল্পালয়ৰ পৰা দেখুৱাই আছোঁ এনেধৰণৰ যি দুৰ্গামাৰ মীন্ময় মূৰ্তিসমূহ এতিয়া দিনে দিশে তেওঁলোকে এনেধৰণৰ বনোৱাত ব্যস্ত হৈ পৰিছে কিয়নো পূজাৰ এদিন আগত তেওঁলোকে সম্পূৰ্ণ কৰিব লাগিব আৰু গোৱালপাৰা চহৰৰ প্ৰতিটো পূজা পূজা মণ্ডপত এই মা লক্ষ্মী শিল্পলৈৰ পৰা দুৰ্গামাৰ মৃণময় মূৰ্তিসমূহ লৈ যাব নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ বাপুজী নগৰৰ যি মা লক্ষ্মী শিল্পলৈ পৰা দেখুৱাই আছোঁ কিয়নো পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী এতিয়া ব্যস্ততা বাঢ়িছে মৃৎশিল্পসকলৰ আৰু বাপুজী নগৰত যি মা লক্ষ্মী শি শিল্পলৈ পৰা দেখুৱাই আছে এনেধৰণৰ যি দুৰ্গামাৰ মীন্ময় মূৰ্তিসমূহ এনেধৰণৰ ৰং তুলিকাৰে এনেধৰণৰ শেষ পৰক দিয়াত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে মোৰ লগত যি মা লক্ষ্মী শিল্পলৈ শিল্প লৈ আছে পুৰণি মানে কথা পাতিব বিচাৰিম দাদা অকণমান ব্যস্ত ব্যস্ত পূজা আহিয়ে গ'ল আজি ঊনত্ৰিছ তাৰিখ কালি আঠ তাৰিখে গোহাঁইগিলা লৈ যাব মোটামুটি ন কিছুমান ন তাৰিখে ল'ব কিছুমান আঠ তাৰিখে ল'ব মানে দিনে ৰাতিয়ে কাম কৰি আছোঁ আৰু ইফালে বৰষুণ গোহাঁই শুকোৱা নাই প্ৰব্লেম বহুত চাৰিওফালে মোটামুটি পঁচিছ হাজাৰ বিছ হাজাৰ ত্ৰিছ হাজাৰ পিছে কিন্তু কিছু কিছু কাষ্টমাৰ যিটো আমাৰ মানে বান্ধা থাকে এইটো তোমালোকে আৰু কিমান বাঢ়িব হাইজ দুই হাজাৰ তিনি হাজাৰ কৰি বনাই দিছে কাৰিকৰ এতিয়া তিনিজন আছোঁ অঁ মই পাঁচটা বনাইছোঁ এটা যাব আমাৰ এই কি কয় ডি চি অফিচৰ পিছফালে জাইলা বস্তি কয় তাতে যাব আৰু এটা যাব চেটেলীফালে আৰু আমাৰ এতিয়া মন্দিৰৰ আৰু এটা যাব আগিয়া আৰু এটা যাব চুইপাৰ বস্তি মইলাপথাৰ অঁ পূৰা ব্যস্ত ৰিমুটত জনাইছোঁ এটা ব্ৰেকিং নিউজ কচুতলি উচ্ছেদত সুপ্ৰিম কোৰ্টৰ স্থগিতাদেশ উচ্চতম ন্যায়ালয়ে জাৰি কৰিলে স্থগিতাদেশ ৰাজ্য চৰকাৰলৈ জাননী উচ্চতম ন্যায়ালয়ৰ তিনি সপ্তাহত চৰকাৰে স্পষ্ট কৰিব লাগিব স্থিতি ফাৰুক আহমেদ নামৰ এজনে উচ্চতম ন্যায়ালয়ত তৰিছিল গোচৰ উচ্ছেদ আদালতক অৱমাননা কৰিছিল বুলি অভিযোগ উচ্ছেদ অভিযানেৰে আদালতক অৱমাননা কৰা বুলি অভিযোগ ন্যায়াধীশ গাৱাই আৰু বিশ্বনাথনৰ খণ্ডপীঠৰ এয়া শুনানি কচুতলিৰ উচ্ছেদত উচ্চতম ন্যায়ালয়ৰ স্থগিতাদেশ উচ্চতম ন্যায়ালয়ে জাৰি কৰিলে স্থগিতাদেশ ৰাজ্য চৰকাৰলৈ জাননী উচ্চতম ন্যায়ালয়ৰ তিনি সপ্তাহত চৰকাৰে স্পষ্ট কৰিব লাগিব স্থিতি ফাৰুক আহমেদ নামৰ এজনে দেশৰ উচ্চতম ন্যায়ালয়ত তৰিছিল গোচৰ উচ্ছেদে আদালতক অৱমাননা কৰা বুলি অভিযোগ ন্যায়াধীশ গাৱাই আৰু বিশ্বনাথনৰ খণ্ডপীঠৰ এয়া শুনানি চুবুৰীয়া দেশ বাংলাদেশৰ সনাতন ধৰ্মৰ বৃহত্তম ধৰ্মীয় উৎসৱ দুৰ্গা পূজাৰ ব্যাপক আয়োজন কৰা হৈছে মৃৎশিল্পীসকলে দেৱী দুৰ্গা সৰস্বতী লক্ষ্মী গণেশ কাৰ্তিককে ধৰি বিভিন্ন প্ৰকাৰৰ মূৰ্তি নিৰ্মাণ কৰি আছে ঢাকাৰ মন্দিৰত এতিয়া পূৰ্ণ গতিত মূৰ্তি চিত্ৰ অংকন কৰা হৈছে যদিও সামগ্ৰীৰ অত্যধিক মূল্যবৃদ্ধিত তীৱ সমস্যাত ভুগিছে মৃৎশিল্পীসকল এইবাৰ বাংলাদেশৰ বত্ৰিছ হাজাৰ ছশ ছয়ষষ্ঠিটা স্থানত উদযাপন কৰা হ'ব দুৰ্গা পূজা পূজা উপলক্ষে সমগ্ৰ বাংলাদেশত কঠোৰ হ'ব আইন শৃংখলা পৰিস্থিতি ন অক্টোবৰৰ পৰা ষষ্ঠী পূজাৰে পৰা আৰম্ভ হ'বলগীয়া এইবাৰৰ শাৰদীয় দুৰ্গোৎসৱক লৈ এনেদৰে ব্যস্ততা তুংগত চুবুৰীয়া দেশ বাংলাদেশত দুৰ্গা পূজাক লৈ উৎসাহৰ অন্ত নাই ৰাজ্যবাসীৰ মৃন্ময়মূৰ্তিৰ প্ৰতিমা নিৰ্মাণত দিনে নিশাই লাগি পৰিছে খনিকৰসকল তাৰ মাজতে উত্তৰ গুৱাহাটীত এখন প্ৰতিমাবিহীন পূজাৰ প্ৰস্তুতি চলিছে পুৰাণ প্ৰসিদ্ধ দীৰ্ঘেশ্বৰী দেৱালয় দেশৰ বাৱন্নখন পীঠস্থানৰ অন্তিমখন পীঠ উত্তৰ গুৱাহাটীৰ সীতাচল পাহাৰত অৱস্থিত মাৰ্কেন্দ্ৰ মুনিৰ আশ্ৰম খ্যাত দীৰ্ঘেশ্বৰী দেৱালয় হৈছে অতি প্ৰাচীনতম দুৰ্গা পূজা মন্দিৰ জাগ্ৰত পীঠখনি আহোম ৰজা ৰাজেশ্বৰ সিংহই মন্দিৰ নিৰ্মাণ কৰি আৰম্ভ কৰিছিল দুৰ্গা পূজা এইবেলিও পাঁচদিনীয়া কাৰ্যসূচীৰে দেৱী দুৰ্গাৰ আৰাধনা হ'ব লক্ষাধিক ভক্ত দৰ্শনাৰ্থীক আদৰিবলৈ সাজু হৈছে দীৰ্ঘেশ্বৰী মন্দিৰ পৰিচালনা সমিতি বৈশ্যৰ প্ৰতিবেদন হয় শাৰদীয় দুৰ্গা পূজালৈ মাজত মাথো কেইটামান দিন বাকী আৰু চাৰিওফালে দুৰ্গা পূজাক লৈ এতিয়া উৎসাহ উদ্দীপনা বিশেষকৈ শাক্ত ধৰ্মাৱলম্বী লোকৰ আচলতে প্ৰাণৰ এই পূজা এই পূজাভাগক লৈ সকলোৱে বহুদিনৰ পৰা উদগ্ৰীব হৈ থাকে আৰু যিহেতু পূজা নিচেই সমাগত মই এখন বিশেষ পূজা অসমৰ সেই পূজাখনৰ প্ৰস্তুতি সম্পৰ্কত জানিবলৈ উত্তৰ গুৱাহাটী ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী ডিগেশ্বৰী মন্দিৰত উপস্থিত হৈছোঁ আৰু দৃগেশ্বৰী মন্দিৰ হৈছে এখন জাগ্ৰত পীঠ দক্ষিণা কালি খাত এই ডিগেশ্বৰী দেৱালৰ আচলতে যি জাগ্ৰত পীঠ হিচাপে গণ্য কৰা হয় আৰু এই পূজাভাগ আচলতে ক'বলৈ গ'লে ভাৰতবৰ্ষৰ ভিতৰতে অতি প্ৰাচীন পূজা আৰু এই পূজাভাগ প্ৰতিবছৰে পাঁচদিনীয়া কাৰ্যসূচীৰে কৰি অহা হৈছে আৰু কোৱা হৈছে এই সীতাচল পাহাৰৰ এই যি দিগেশ্বৰী মন্দিৰৰ দুৰ্গা পূজা আৰু মাৰ্কেন্দ্ৰমণি আশ্ৰম বুলি কোৱা হয় ইয়াতে মাৰ্কে কেন্দ্ৰমুনিয়ে সিদ্ধি লাভ কৰিছিল আৰু ভাৰতবৰ্ষৰ বাৱন্নখন পৃষ্ঠানৰ ভিতৰত অন্যতম এয়া দিগেশ্বৰী দেৱালয় আৰু দিগেশ্বৰী দেৱালয়ত এইবুলি কি ধৰণে দুৰ্গা পূজা পালন কৰা হব সেই সম্পৰ্কত আমি জানিবৰ বাবে উপস্থিত হৈছো আৰু মন্দিৰ পৰিচালনা সমিতিৰ কৰ্মকৰ্তাৰ সৈতে কথা পাতিম পোনে পোনে আহ কি কব পূজা যিহেতু ওচৰ পালেহি কি ধৰণে উদযাপিত হ'ব এইবাৰ পূজা হয় আমি সমগ্ৰ দেশবাসীক আগতীয়াকৈ দুৰ্গোৎসৱৰ অভিনন্দন জনাইছো আমাৰ শ্ৰী শ্ৰী দীৰ্ঘেশ্বৰী দেৱালয় এখন জাগ্ৰত শক্তিপীঠ আৰু এই পীঠত আমাৰ মৃন্ময় মূৰ্তিৰ পূজা কৰা নহয় ইয়াত পীঠত পূজা কৰা হয় আৰু যিহেতু শক্তিপীঠ গতিকে আমাৰ ইয়াত বলি বিধানৰো প্ৰথা আছে বিশেষকৈ আমাৰ মহ বলি হয় ছাগলী হাঁহ পাৰ বিভিন্ন ধৰণৰ ভক্তই আনে আৰু তেখেতসকলে ইয়াতে আমাৰ সপ্তমী পূজাৰ দিনাখনৰ পৰাই নৱমীলৈ এই তিনিদিন আমাৰ বলি বিধানৰ কাৰ্যসূচী পালন কৰা হয় আৰু হাজাৰ হাজাৰ ভক্তৰ ইয়াত সমাগম হয় আমি সকলোকে যিসকল ভক্ত আমাৰ ইয়ালৈ আহে তেখেতসকলক আমি আমাৰ ভোগৰ ব্যৱস্থা কৰা হয় তাৰোপৰি মানে যিখিনি আমি আপ্যায়ন কৰিব পাৰোঁ যাত্ৰীসকলক সেইখিনি আমি কৰোঁ আৰু সেয়েহে আমি সমগ্ৰ ৰাজ্যক আমাৰ এই দীঘেশ্বৰী দেৱালয়ৰ যি দুৰ্গোৎসৱ যি দুৰ্গা পূজা এই দুৰ্গা পূজাত আহি তেখেতসকলে যোগদান কৰিব বুলি আমি আশা কৰিছোঁ আৰু আমাৰ লগত পুৰোহিত আছে তেওঁৰ তেওঁৰ সৈতে কথা পাতিম আৰু শক্তি বিধেখনিক এটা মন্ত্ৰৰে উচ্চাৰণলৈ হয় পোনপ্ৰথমে মই নিউজ এইটিন অসমৰ তৰফৰ পৰাই শাৰদীয় দুৰ্গা পূজাৰ উপলক্ষে শুভেচ্ছা জনাইছো গোটেই ভাৰতবাসীলৈকে ওম সৰ্ব মংগল মংগলি শিৱে সৰ্বাৰ্থ চাদিকে চৰণ নে ত্ৰাম্বকে গৌৰী নাৰায়ণী নমস্তুৰেম ওম স্বৰ্ণাগত দিনাত পৰিতাণৰায়ণে স্বৰ্্বে স্বাধী হৰি দেৱী নাৰায়ণী নম্বৰ ওম জয়ন্তী মংগল কালি ভদ্ৰ কালি কপানী দুৰ্গা শিৱা ক্ষমাদত্ৰী চাহা শ্ৰধ নমস্তুৰে ঔম সৃষ্টি ভূতে সনাতনী গুণাশ্ৰয় গুণময়ী নাৰায়ণী নমশ্ৰয়ষ্ঠী নৃবা ষষ্ঠী ন পুষ্ৱিদা ষষ্ঠী নস্তি নী হয় যিহেতু শক্তি বিধেখন গতিকে বলি বিধানৰ কথাও আছে আৰু পূজাত কিমান মান ভক্ত দৰ্শনাৰ্থী আমাৰ ইয়াত সাধাৰণতে আমাৰ শক্তিপীঠ আমাৰ এই সীতাচল পৰ্বতৰ ওপৰত থকা আমাৰ শ্ৰী শ্ৰী দৃগেশ্বৰী দেৱালয় আমাৰ ইয়াত সপ্তমীৰ পৰাই দশমী পৰ্যন্ত মিনিমাম পঞ্চাছ হাজাৰমান মানুহ বুলি ক'লেও আমাৰ ভুল নহয় কাৰণ কিয় আমাৰ ইয়াত মানুহবিলাক আহি থাকিব আৰু আপোনাৰ মাইক দৰ্শন কৰি পেলাই কোনোবাই ভোগ খাব কোনোবাই হয়তো নাখায় দৰ্শন কৰিয়ে গুচি যাব শৰতৰৰ আগমনৰ লগে লগে মৃৎশিল্পীসকল এতিয়া এনেদৰেই ব্যস্ত হৈছে দুৰ্গতি নাশিনী দুৰ্গা দেৱীৰ মূৰ্তি নিৰ্মাণ কৰাত লগতে নিৰ্মাণ কৰিছে কাৰ্তিক গণেশ লক্ষ্মী সৰস্বতীৰ মূৰ্তিও এই দৃশ্য মঙলদৈৰ গেৰিমাৰী গাঁৱৰ লক্ষ্মী নাৰায়ণ শিল্পলয়ৰ প্ৰতি বছৰৰ দৰে এই বছৰৰ শিল্পালয়খনে পোন্ধৰটাকৈ পূজা কমিটিক মূৰ্তি যোগান ধৰিবলৈ সাজু হৈছে পাঁচজন শিল্পীয়ে তিনি মাহ ধৰি মূৰ্তি নিৰ্মাণ কৰাত ব্যস্ত হৈ আছে আন বছৰতকৈ এই বছৰ দাম বৃদ্ধি পাইছে আনফালে সাজু হৈছে পূজা কমিটিসমূহ আগবঢ়াইছোঁ মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ প্ৰতিবেদন দুৰ্গোৎসৱক লৈ মাজত মাত্ৰ কেইটামান দিনবাসী আৰু তেনে সময়তে আমি দেখুৱাব বিচাৰিছোঁ মঙলদৈত মৃৎশিল্পীসকলে কি ধৰণে মিন্ময় মূৰ্তি অৰ্থাৎ দুৰ্গাৰ মূৰ্তিসমূহ সাজু কৰি তুলিছে এয়া দেখুৱাইছোঁ মঙলদৈ গেৰিমাৰী অঞ্চলৰ দৃশ্য আৰু মঙলদৈ গেৰিমাৰীত লক্ষীনাৰায়ণজী শিল্পালয় এই শিল্পখনে প্ৰতি বছৰে প্ৰায় দহৰ পৰা পোন্ধৰটাকৈ আচলতে দুৰ্গাৰ মূৰ্তি নিৰ্মাণ কৰে আৰু বঙলদৈ বিভিন্ন প্ৰান্তলৈকে পূজাস্থলীসমূহলৈকে মূৰ্তিসমূহ লৈ যোৱা হয় এই শিল্পালয়খনৰ পৰাই এইবাৰ কি ধৰণে সাজু আমি জানিবলৈ চেষ্টা কৰিম শিল্পীগৰাকী আছে এই কিমানটা মূৰ্তি বনাইছে এইবাৰ এইবাৰ আমাৰ পোন্ধৰটা মূৰ্তি বনোৱা হৈছে দুৰ্গা দেৱীৰ তাৰে মোটামুটি ৰেডিয়ে প্ৰায় আৰু বেছিদিন নাই কাৰণ ন তাৰিখ আহিলে পূজাৰ কাৰণে আমি যিমান পাৰোঁ সোনকালে আমি ৰেডি কৰি মানে ৰাইজক দিবৰ কাৰণে চেষ্টা কৰি আছোঁ আমাৰ কাম চলি আছে আৰু বাহিৰত শিল্পীয়ে আমাৰ ইয়াতে মোটামুটি চা পাঁচজন আমি মানুহ পাঁচজনৰ কাম কৰি আছোঁ পাঁচজনে কাম কৰি এতিয়া মোটামুটি কাম প্ৰায় আগবাঢ়িছে আৰু বেছি নাই আৰু কিমান দাম কৈছে মূৰ্তিবিলাকে এইবাৰ মূৰ্তিবিলাকৰ দাম বজাৰৰ মূল্য এতিয়া বস্তুৰ বাহিনী দাম বাঢ়িছে এতিয়া মূৰ্তিৰ দামো বাঢ়িছে এতিয়া চল্লিছ পঞ্চল্লিছ ত্ৰিছ এনেকুৱা এভাৰেজ ধৰকচোন চল্লিছ পঞ্চল্লিছ আছে আৰু এইবিলাক মঙ্গলদৈ মঙ্গলদৈ ভিতৰতে আৰু বাহিৰতো আছে গোটেইকেইটা মঙ্গলদৈ প্ৰায় মঙ্গলদৈ আৰু বাহিৰতো আছে এই আছিলে শিল্পীগৰাকী আমি দেখুৱাইছোঁ আচলতে মৃন্ময় মূৰ্তিসমূহ সাজু কৰি তুলিছে যিহেতু মাজত মাত্ৰ কেইটামান দিন বাকী পূজা কমিটিসমূহ যিহেতু মূৰ্তি কিমান আগবাঢ়িছে চাবৰ কাৰণে হৈছে পূজা কমিটি আমি কিমান আগবাঢ়িছে চাব আহিছোঁ আমাৰ পূজা কমিটি সক্ৰিয় হৈ গুটিছে গতিকে আমিও আমাৰ ইয়াতে আমি মূৰ্তিৰ কাৰণে আমি অৰ্ডাৰ কৰিছিলোঁ আজি এই তেওঁলোকে দেখিছোঁ যে যথেষ্ট কাম আগবাঢ়িছে আৰু পূজালৈ বেছিদিন নাই যিহেতুকে আৰু বিছ বাইছ দিন মাত্ৰ পূজালৈ সময় আছে সেইদিনা যাতে আমি মূৰ্তি চূৰ্তিসমূহ সকলোবিলাক আমি নিটিত স্থাপন কৰিব লাগিব আৰু পূজাৰ কাৰণে আমি আমাৰ খুব এতিয়াও সম্পূৰ্ণ প্ৰস্তুতি কৰি চলোৱা হৈছে আৰু পূজাৰ কাৰণে আমি নাম ভাওনা এইবিলাক ভাওনা এই নাগাৰাম ছোৱালী নাগাৰাম মতা পুৰুষৰ নাগাৰাম এনেকৈ আমাৰ মাতা হৈছে পূজা সম্পূৰ্ণ প্ৰস্তুতি আমি চলিছোঁ কাৰণ বতৰ এইবাৰ যদিও খুব গৰম পৰিছে কিন্তু আমি ভাবিছোঁ অন্ততঃ মহালয়াৰ দিনৰ পৰা দুই অক্টোবৰৰ পিছৰ পৰা অধুৱা কিছু ঠাণ্ডালা আহিব মানুহখিনি ওলাব পাৰিব গতিকে যিটো গৰম পৰিছিল গৰমৰ কাৰণে মানুহ অলপ শংকিত হৈ আছিল পূজা অলপ দিগদাৰ হ'ব নেকি পূজা চাব যোৱাত কিন্তু নাই ভগৱানে সেইটো মানে এইটো দুৰ্গা দুৰ্গা মাৰ কৃপা বুলি ক'বলৈ গ'লে তেওঁৰ শক্তি হৈছে সেইজনে দুৰ্গা মাৰ কৃপা কৰিব আৰু তেওঁৰ কৃপাত সকলো অনুষ্ঠানে বা বছৰে সকলোৱে সুকলমে আমি আশা কৰিছোঁ আচলতে এয়া পূজা কমিটীৰ লোক পুনৰ দেখুৱাইছোঁ এইখন শিল্পালয়ৰ দৃশ্য আৰু এইখন শিল্পালয়ত এইধৰণে আচলতে মৃন্ময় মূৰ্তিসমূহ শিল্পীসকলে সাজু কৰিছে লগতে যি পূজা কমিটিসমূহে নিজৰ পূজাস্থলীলৈকে মূৰ্তিসমূহ নিবৰ কাৰণে আহিছে কি ধৰণে আগবাঢ়িছে সেই বিষয়ে চাবৰ কাৰণে আহিছে পুনৰ কৈছোঁ যে শাৰদীয় দুৰ্গোৎসৱক লৈ যিহেতু মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তেনে সময়তে এই ধৰণে শিল্পীসকলে দিনে নিশাই তেওঁলোকে মৃন্ময় মূৰ্তিসমূহ সাজু কৰাত ব্যস্ত হৈ পৰিছিলে লগে লগে ক'ব লাগিব যে পূজা কম্পিটিসমূহো আটক ধুনীয়াকৈ পণ্ মণ্ডপসমূহ সাজু কৰাৰ লগতে পূজাৰ যি প্ৰয়োজনীয় কাম সেইসমূহ কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু এনেদৰে সমাগত দুৰ্গোৎসৱক লৈ চৌদিশে চলিছে প্ৰস্তুতি মৃৎশিল্পীৰ ব্যস্ততা বাঢ়িছে ঠায়ে ঠায়ে বিভিন্ন আৰ্হিৰে নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ উত্তৰ অসমৰ অন্যতম শক্তিপীঠ গহপুৰৰ চাৰিঙিয়াস্থিত শ্ৰীশ্ৰী মা কল্যাণী দেৱালয়তো চলিছে পূজাৰ ব্যাপক প্ৰস্তুতি নতুনকৈ ৰং তুলিকাৰে সজাই পৰাই তোলা হৈছে দেৱালয় স্বেচ্ছাসেৱক নিয়োগ কৰা হ'ব ভক্তৰ সুবিধাৰ্থে কিয়নো অসম অৰুণাচলৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্তই ভিৰ কৰে কল্যাণী দেৱালয়ত আগবঢ়াইছোঁ গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনৰ প্ৰতিবেদন উত্তৰ অসমৰ অন্যতম শক্তিপীঠ চাৰেঙিয়াস্থিত শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত মই উপস্থিত আছোঁ আৰু গহপুৰ চাৰেঙিয়াস্থিত এই মা কল্যাণী দেৱালয়লৈ দুৰ্গোৎসৱৰ সময়ত বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ আগমন হয় আৰু এইবেলিও দুৰ্গোৎসৱৰ প্ৰস্তুতি চলিছে চাৰেঙিয় শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত আৰু কেনেদৰে প্ৰস্তুতি চলিছে আমি সকলো কথা পাতিম প্ৰথমে মই পৰিৱেশটো দেখাইছোঁ কাৰণ ইয়াত দুৰ্গোৎসৱৰ দিনকেইটাত লোকে লোকাৰণ্য হৈ পৰে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকলৰ আগমন হয় আৰু যিহেতু বলি বিধান কাৰ্যসূচীও ইয়াত সম্পন্ন হয় যিহেতু উত্তৰ অসমৰ অন্যতম শক্তিপীঠ বলি বিধান কাৰ্যসূচী ইয়াত চলে মই পূজাৰী আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু দুৰ্গোৎসৱৰ প্ৰস্তুতি আপোনালোকে কেনেদৰে এইবাৰ পালন কৰিছে পূৰ্বৰ দৰে এইবাৰো শক্তিপীঠ মা কল্যাণী দেৱালয়ত চৰাংস্থিত মা কল্যাণী দেৱালয়ত পূৰ্বৰ দৰে এইবাৰো পূজাৰ আয়োজন কৰা হৈছে বৰ্তমান পূজাৰ কাম কিছু আগবাঢ়িছেই আৰু প্ৰত্যেক নাইণ্টি প্লাছ সমষ্টিত চল্লিছ হাজাৰৰ মেম্বাৰশ্বিপ আমি পাৰ কৰিব পাৰিম আৰু এটা আপোনালোকে মোক সুধি থাকে যে উজনিত কেনেকুৱা মেম্বাৰশ্বিপ হৈছে উজনিত দুটা সমষ্টিক বাদ দি প্ৰত্যেকটো সমষ্টিয়ে চল্লিছ হাজাৰৰ সংখ্যা ইতিমধ্যে পাৰ কৰিছে বাকী দুটা তিনিটা যি আছে তেওঁলোকেও দুই এদিনতে চল্লিছ হাজাৰৰ সংখ্যা পাৰ কৰিব আটাইতকৈ আমাৰ বৰ্তমানলৈকে চল্লিছ হাজাৰ চুব নোৱাৰা সমষ্টিকেইটা কোকৰাঝাৰ লোকসভা সমষ্টিত আছে কেইটামান ধুবুৰী লোকসভা সমষ্টিত আছে কেইটামান কৰিমগঞ্জ লোকসভা সমষ্টিত আছে আৰু ডিফুত আমি আমৃত কৰিব পৰা নাই কাৰণ তাতে মোবাইলৰ সংখ্যা বহুত কম তাতে আমি ফৰ্ম দিব লাগিব তুলনামূলকভাৱে যোৱাবাৰৰ ওঠৰ লাখ দুই হাজাৰ চৈধ্যৰ ত্ৰিছ লাখ তাৰ বিপৰীতে এইবাৰ আমি তেৱন্ন লাখ মেম্বাৰশ্বিপ কৰিব পৰাটো আমাৰ দলৰ এক বৃহৎ সফলতা ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া ইয়াৰ বাবে ধন্যবাদৰ পাত্ৰ আৰু এই গোটেই মেম্বাৰশ্বিপটো কৰ্ডিনেট কৰা পল্লৱ লোচন দাস আৰু সকলোকে মই পুনৰবাৰ ধন্যবাদ জনাইছোঁ একচুৱেলি বিৰাল্লিছটা কাগজত ফৰ্মত মেনুৱেলী মেনুৱেলী এইবাৰ আমি মেনুৱেলটো ধৰা নাই মেনুৱেল ধৰিলে আমাৰ বহুত বাঢ়িব কিন্তু মেনুৱেলটো এইবাৰ আমি লোৱা নাই আৰু দিল্লীয়ে লোৱা নাই কাৰণ যেতিয়া ফোন কৰে এটা অ' টি পি আহে অ' টি পিটো কৰাৰ পিছত নিজে ফিল আপ নকৰিলে কৰিব নোৱাৰে কিন্তু ফৰ্মত কেতিয়াবা ভোটাৰ লিষ্টৰ পৰাও কৰিব পাৰে সেইকাৰণে এইবাৰ আমি অকল অনলাইন মেম্বাৰশ্বিপটো প্ৰথম কৰিব খুজিছোঁ যোৱাবাৰ আমাৰ অনলাইন মেম্বাৰ আছিল ওঠৰ লাখ অফলাইন মেম্বাৰ আছিলে বাকীখিনি এতিয়া অফলাইন হৈ গ'লে আমাৰো সংখ্যা সত্তৰ লাখ হৈ যাব কিন্তু আমি অফলাইনটোত এইবাৰ আমি গুৰুত্ব দিয়া নাই অনলাইনটোত গুৰুত্ব দিছোঁ কাৰণ নিজৰ মোবাইলত অ' টি পি নহালৈকে নিজে মেম্বাৰ হ'ব নোৱাৰে গতিকে আমাৰ মোবাইলটো দিয়কচোন এক মিনিট ৰিং কৰি দিছোঁ যিটো কেতিয়াবা মানুহে অভিযোগ কৰিব পাৰে যে মই ফোনটো ল'লোঁ এইট ত্ৰিপল জিৰ' টু ফ'ৰ টু জিৰ' ৰিং কৰি দিলোঁ মেম্বাৰ হৈ গ'ল এতিয়া তেনেকৈ মেম্বাৰ হ'ব নোৱাৰোঁ মই ৰিং কৰিম অ' টি পি আহিব অ' টি পি টো দি মই পূৰা ফৰ্ম ফিল আপ কৰিব লাগিব দেউতাৰ নাম মাৰ নাম চব লিখিব লাগিব যিটো ডেটা তৃতীয় পক্ষই জানিব নোৱাৰিব আৰু মোৰ ৰেফাৰেঞ্চ থাকিব যে মই কাৰ ৰেফাৰেঞ্চ ক'ডত মেম্বাৰ লৈছোঁ সেইকাৰণে সম্পূৰ্ণ প্ৰক্ৰিয়া যোৱাবাৰ ওঠৰ লাখে পূৰণ কৰিছিল এইবাৰ আমি সম্পূৰ্ণ প্ৰক্ৰিয়া পূৰণ তেৱন্ন লাখ অতিক্ৰম কৰিছোঁ আৰু ইয়াৰে সৈতে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ